ঘৰটো মৰে এটো হয় যথেষ্ট ক্ষয় ক্ষতি হৈছে হয় ঘৰ ভাঙিছে দুই তিনিটা গছ ভাঙিছে তামোল গছ কেইবাজোপাও ভগা দেখি তামোলটো ভাঙিছে মেইন ঘৰ ভাঙিছে লেট্ৰিন ভাঙিছে বিশালকায় গছ উঘালি পৰিছে এতিয়া যাতায়াত ব্যৱস্থা ব্যাহত হৈছে এতিয়া অহা যোৱাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা কাৰণ এই পথটোৰ কাষেৰে সদায় দৈনিক হাজাৰ হাজাৰ গাড়ী অহা যোৱা কৰে আৰু এই ক্ষেত্ৰত যদি গছজোপা এনেদৰে পৰি ৰোৱা তেতিয়া যান বাহনসমূহ অহা যোৱা কৰাত ব্যাহত হৈ পৰিছে প্ৰশাসনক শীঘ্ৰে ইয়াৰ ওপৰত ব্যৱস্থা এটা গ্ৰহণ কৰিব লাগে সমূহ ক্ষতি হৈছে আৰু দ্বিতীয়তে এইটো মানে আপোনাৰ ধৰক মানে নগাঁৱৰ পৰা জুইয়াৰে অহা মেইন ৰোড এই ৰোডটোতে আপোনাৰ মানে গছডাল পৰিছে এতিয়া গছডাল পোৱাৰ কাৰণে প্ৰশাসনে কিবা এটা বৃহত্তৰ ব্যৱস্থা ল'বৰ কাৰণে আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ।